হেল্ল' ফ্ৰেণ্ড, জব ৰেটাৰ চেনেলটোত আপোনালোকক সকলোকে স্বাগতম জনালোঁ। হয় ফ্ৰেণ্ডসকল, এ পি ডি চি এল ফালৰ পৰা আপোনালোকৰ বৃহত্তৰ এটা ডাঙৰ ঘোষণা কৰিছে আমাৰ অসম চৰকাৰে, আৰু আপোনালোকে মাহতে লাভ কৰিব 80,000 টকা। এই টকাটো আপোনালোকে কেনেকৈ উপাৰ্জন কৰিব আৰু আপোনালোকে এই টকা 80,000 টকা উপাৰ্জন কৰিবলৈ হ'লে আপোনালোকক কেনেকৈ অনলাইনৰ মাধ্যমে এপ্লাই কৰিব লাগিব, চ' আজিৰ এইটো ভিডিঅ'ত আমি সকলো ইনফৰ্মেশ্যন বা কেনেকৈ এপ্লাই কৰিব লাগে আমি আপোনালোকক দেখুৱাই দি আছোঁ। আপোনালোকৰ হাতত থকা নিজৰ মোবাইলতে এপ্লাই কৰিব পাৰিব। চ' আহক, আপোনালোকে ইয়াত এপ্লাই কেনেকৈ কৰিব। চ' ফ্ৰেণ্ডসকল, এপ্লাই কৰাৰ আগতে আপোনালোকে এটা কথা জানি লওক যে বন্ধুসকল, আপোনালোকৰ কোনো প্ৰক্ৰিয়াকৰণৰ অবিহনে সঠিক সময়ৰ ভিত্তিত মাচুল সংগ্ৰহৰ বিপৰীতে আপোনালোকে 3% তাৎক্ষণিক কমিশন লাভ কৰিব। মানে আপোনালোকৰ যদি আপোনালোকে পেমেণ্ট কৰে তেনেহ'লে আপোনালোকে 3% লাভ কৰিব, আৰু সম্পূৰ্ণ অনলাইন প্ৰক্ৰিয়া, মানে আপোনালোকে অনলাইনৰ মাধ্যমে এই বিলটো আপোনালোকে কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ যিখিনি আপোনালোকৰ মানে শীৰ্ষক সংগ্ৰহকাৰীসকলৰ বাবে মাহিলী যিখিনি আছে আপোনালোকৰ, সেই মাহিলীখিনি আপোনালোকে কি কৰিব জানা, মাহিলীখিনি আপোনালোকে 80,000 টকা অধিক উপাৰ্জন সুযোগ লাভ কৰিব। হয় বন্ধুসকল, আপোনালোকৰ বিদ্যুৎ মাচুল সংগ্ৰহ প্ৰক্ৰিয়াৰ অংশীদাৰী হওক আৰু উপাৰ্জন পথ বাছি লওক। বন্ধুসকল, ইয়াত কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব চমে আমি আপোনালোকক দেখুৱাই আছোঁ। গতিকে মোৰ ভিডিঅ'টো এতিয়ালৈকে যিসকল ফ্ৰেণ্ডে চাই আছে, প্লিজ মোৰ চেনেলটো লাইক দিয়ক, আৰু যিসকল ফ্ৰেণ্ডে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাকত থকা বেলটো বজাই দিয়ক, যাতে মই নতুন ভিডিঅ' আপলোড কৰিম লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিব। বন্ধুসকল, আপোনালোকে অনলাইনত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এ পি ডি চি এলৰ যিখন অফিচিয়েল ৱেবছাইট আছে, সেই অফিচিয়েল ৱেবছাইটত যাব লাগিব। চ' আমি আপোনালোকক অফিচিয়েল ৱেবছাইট যিখিনি হৈছে আপুনি আমাক আপোনালোকক দেখুৱাই আছোঁ, এইখিনি হৈছে আপোনালোকৰ অফিচিয়েল ৱেবছাইট APDCL.org। এইখিনি আপোনালোকে যিকোনো গুগল অৰ্থাৎ ক্ৰম ব্ৰাউজাৰযোগে আপোনালোকে এইখিনি ৱেবছাইট মাৰিব। তাৰপিছত আপোনালোকৰ নেক্সট পেজখিনি খোল খাব। বন্ধুসকল, আপোনালোকে গুগলত গৈ চাওক APDCL.org.website এইখিনি ৱেবছাইট মাৰিব। ৱেবছাইট মাৰাৰ পিছত মানে APDCL অকল আপোনালোকে কি কৰিব, www.APDCL.org.  মাৰি আপোনালোকে গুগলত চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এখন পেজ খোল খাব। চ' চাওক, এইখিনি পেজত আপোনালোকৰ কেনেকৈ আপোনালোকে এপ্লাই কৰিব মই আপোনালোকক সকলো ডিটেইলছ দেখুৱাই আছোঁ, আৰু এইখিনি হৈছে আপোনালোকৰ অফিচিয়েল ৱেবছাইট। এই অফিচিয়েল ৱেবছাইটত আপোনালোকৰ এনেধৰণৰ খোল খাব, আৰু ইয়াত আপোনালোকৰ যিখিনি মানে 3% আপোনালোকে লাভ কৰিব, আৰু আপোনালোকে লাভ কৰিবলৈ এইটো এপ ডাউনলোড কৰি আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিবলৈ পাইছে বন্ধুসকল, আপোনালোকে এইখিনি এপটো ডাউনলোড কৰি আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব, আৰু তাৰ পৰা আপোনালোকে এপৰ দ্বাৰাই আপোনালোকে পে' কৰিব পাৰিব, মানে বিলটো আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। তাৰপিছত নেক্সট আপোনালোকে কেনেকৈ এপ্লাই কৰিব চাওক, ইয়াত আমি আপোনালোকক দেখুৱাই আছোঁ, ইয়াত আমি আপোনালোকক দেখুৱাই আছোঁ ক'ত এপ্লাই কৰিব। ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে এটা অপশ্যন দেখিবলৈ পাইছে, ইয়াত কুইক লিংক দেখিবলৈ পাইছে ইয়াত আপোনালোকে। তাৰপিছত নেক্সটত কুইক লিংকত যোৱাৰ পিছত আপোনালোকে ইয়াত পাব চাওক। তাৰপিছত ফ্ৰেণ্ডসকল, যেতিয়া আপোনালোকে কুইক লিংকত যোৱাৰ পিছত আপোনালোকে ইয়াত নিশ্চয় এটা অপশ্যন, এইটো অপশ্যনত যাব, আপোনালোকে চাওক APDCL ইয়েছ পে, এইখিনিত অপশ্যনত যাব। এইখিনিত অপশ্যনত যাই আপোনালোকে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নতুন এখন পেজ খোল খাব। ইয়াত চাওক আপোনালোকৰ যিখিনি মানে আপোনালোকে কেনেকৈ অনলাইন এপ্লাই কৰিব সেইখিনি আপোনালোকৰ প্ৰচেছ চাওক। আপোনালোকে প্ৰথমে অনলাইন আপোনালোকে এজেণ্ট ৰেজিষ্ট্ৰেশ্যন হ'ব লাগিব, মানে ইয়াত আপোনালোকে এজেণ্ট ৰেজিষ্টাৰ হোৱাৰ পিছত আপোনালোকে ইয়াত লগ ইন অপশ্যনটো খুলিব পাৰিব। ইয়াত প্ৰথমে আপোনালোকে চাওক এইখিনি আপোনালোকৰ ষ্টেটাছ, ইয়াত আপোনালোকে ষ্টেটাছ চেক কৰিব পাৰিব, মানে আপোনালোকে এপ্লাই কৰিলে নে নাই কৰিলে, মানে আপোনালোকৰ ষ্টেটাছখিনি আপোনালোকে চেক কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ ডাউনলোড এমাউণ্ট আপোনালোকে সেইখিনি আপোনালোকে চাব পাৰিব, মানে আপোনালোকৰ যিখিনি সেইখিনি চাব পাৰিব। তাৰপিছত আপোনালোকৰ অনলাইন যিখন অপশ্যন আছে সেইখিনি অপশ্যন গৈ আপোনালোকে অনলাইন এপ্লাই কৰক। চাওক এইখিনি এজেণ্ট অপশ্যনত যাব, এজেণ্ট অপশ্যনত গৈ আপোনালোকে প্ৰথম অপশ্যনটো যি মানে দেখা পাব সেইখিনি অপশ্যনত গৈ আপোনালোকে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফৰ্মটো খোল খাব। ফ্ৰেণ্ডসকল আহি আছে, হয় ফ্ৰেণ্ডসকল, এনেকুৱা আপোনালোকৰ যিখিনি মানে এজেণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম হয় সেই ৰেজিষ্ট্ৰেশ্যন ফৰ্মখিনি খোল খাব। খোল খোৱাৰ পিছত যদি আপোনালোকে মোবাইলত কৰি আছা তেনেহ'লে আপোনালোকে ইয়াত এটা লাল বটন বা অৰ্থাৎ থ্ৰী ডট মানে ওপৰত আপোনালোকে এইখিনি ওপৰত আপোনালোকে 3 ডটৰ এটা অপশ্যন পাব, তাতে আপোনালোকে ক্লিক কৰি ডেস্কটপ ছাইটটো অন কৰি ল'ব। চ' ডেস্কটপ ছাইটটো অন কৰি ল'লে আপোনালোকৰ কম্পিউটাৰৰ নিচিনা হ'ব, মোবাইলটো মানে লেপটপৰ নিচিনা হ'ব। চাওক মই ডেস্কটপ ছাইট অন কৰিলোঁ আৰু ফৰ্মখন সৰু হৈ গ'ল। তাৰপিছত ইয়াত আপোনালোকে চাবা, ইয়াত আপোনালোকে প্ৰথমে আপোনালোকৰ এপ্লিকেশ্যন নেম, মানে ইয়াত আপোনালোকে প্ৰথমে নামটো লিখিব আৰু আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ দি দিব আৰু আপোনালোকৰ পিনক'ড, মোবাইল নম্বৰ, তাৰপিছত
পিছত আপোনাৰ সাব ডিভিশন নাম আৰু আপোনাৰ ডিজিটেল এপিডিসিএল কাষ্টমাৰ নাম্বাৰ যিখিনি আছে দিব আৰু আপোনাৰ কাষ্টমাৰ নাম্বাৰখিনি মানে আপোনাক এপ্লাই কৰি আছে সেইখিনি দিব তাৰপিছত আপোনাৰ এড্ৰেছ প্ৰুফ সো এড্ৰেছ প্ৰুফ আপোনাক ইয়াত কি দিব পাৰিব জানা আপোনাৰ ড্ৰাইভিং লাইসেন্স পাছবুক বেংক পাছবুক আধাৰ কাৰ্ড পেন কাৰ্ড সো আপোনাক এইখিনি দিব পাৰিব তাৰপিছত আপোনাৰ নেক্সট ইয়াত আপোনাৰ এড্ৰেছ প্ৰুফ ডকুমেণ্টবিলাক আপলোড কৰিব লাগিব আপলোড কৰি তাৰপিছত আপোনাক ইয়াত ফটো চাইজ আপোনাক এটা ফটো আপলোড কৰিব লাগিব ইয়াত আপোনাক এটা ফটো আপলোড কৰিব লাগিব তাৰপিছত নেক্সট আপোনাৰ আইডি প্ৰুফ এটা এইটো আইডি প্ৰুফ মানে ভোটাৰ আইডি কাৰ্ড আপোনাক দিব লাগিব আৰু ইয়াত আপলোড কৰিব লাগিব তাৰপিছত নেক্সটত আপোনাৰ যিখিনি মানে ইজ দ্য নেম ইলেক্ট্ৰিচিয়ান চেম ইজ দ্য আপোনাৰ যদি চেম হয় তেনেহ'লে আপোনাক চেম দি দিব তাৰপিছত নেক্সট আপোনাৰ কোম্পানী ফ্ৰেম নেম ইয়াত কোম্পানী ফ্ৰেম নেমখন দিব তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট দিব পেন নাম্বাৰ দিব জি এছ টি নেম এণ্ড টাইপ এনে দিব তাৰপিছত আপোনাৰ পেন কাৰ্ড আৰু জি এছ টি ডকুমেণ্ট আপলোড কৰি আপোনাক ডিক্লেয়াৰ ফৰ অপেন এই দুটাত আপোনাক এনেকৈ ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাক ছাবমিট বাটনত ক্লিক কৰিব চ' ছাবমিট বাটনত ক্লিক কৰাৰ লগে লগে আপোনাক চ' ফ্ৰেণ্ডসকল আপোনালোকে এনেকৈ ফৰ্মটো ফিল আপ কৰিব ফিল আপ কৰাৰ লগতে আপোনালোকে এটা কথা মন কৰিব কি ইয়াত আপোনালোকৰ যিখিনি মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটো প্ৰথমতে ভেৰিফাই কৰিব লাগিব চ' ইয়াত ভেৰিফাই অপশ্যনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা অ' টি পি আহিব আৰু এইখিনি অ' টি পিটো আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰি লগে আপোনালোকৰ কেৱল অ' টি পিটো ৰং হৈছে চ' মই মেছেজটো আপোনালোকক দেখুৱাই আছোঁ মেছেজটো কি আহিল চ' মই ইয়াত অ' টি পিটো বঢ়াই দি আছোঁ 46 75 76 চ' এইখিনি অ' টি পিটো বহাই দিলোঁ আৰু ইয়াত ছাবমিটত ক্লিক কৰিলোঁ চ' মোবাইল নম্বৰটো যেতিয়া ভেৰিফাই হ'ল চ' ভেৰিফাইড হ'ল মোবাইল নম্বৰটো তাৰপিছত নেক্সট আপোনালোকে ডকুমেণ্টবিলাক তাৰপিছত ফ্ৰেণ্ডসকল মই ফৰ্মটো অল ফিল আপ কৰিলোঁ অল ফিল আপ কৰাৰ পিছত আপোনালোকে ডিক্লেয়াৰেশ্যনত ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত এক্সপেক্টত ক্লিক কৰিব মানে এক্সপেক্টত ক্লিক কৰাৰ লগে লগে আপোনালোকে তাৰপিছত নেক্সটত এইটোতো ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ছেভ এণ্ড প্ৰিভিয়াছত ক্লিক কৰিব ছেভ এণ্ড প্ৰিভিয়াছত ক্লিক কৰাৰ পাছত ইয়াত কি কৈছে প্লিজ ছিলেক্ট ইয়াৰ এপ্লিকেশ্যন ডিষ্ট্ৰিক্ট মই ডিষ্ট্ৰিক্টটো দিয়া নাই সুগন্ধসকল আপোনালোকৰ ছেভটো প্ৰচেছত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱাকৈ আকৌ আপোনালোকৰ নতুন পেজ খোল খাব যেতিয়া পেজ খোল খাব আপোনালোকে ষ্টেটাছ চেক কৰিব আপোনালোকে তাতে গৈ আপোনালোকে ইয়াত ষ্টেটাছখিনি চেক কৰিব কৈ কৈ যোৱা এইটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পেজ খোল খাব বন্ধুসকল আপোনালোকে এনেকৈ এপ্লাই কৰক আৰু 100% আপোনালোকে 80,000 টকাকৈ উপাৰ্জন কৰিব আৰু আপোনালোকৰ যিখন 30% অংশ সেইখিনি আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে যদি আপোনালোকৰ সেই কাৰ্ডখিনি প্ৰিণ্ট কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াত গ'লে প্ৰিণ্ট কৰিব বিচাৰে আৰু আপোনালোকৰ এপ্লাই নাও কাৰেকশ্যন আপোনালোকৰ যদি কিবা ভুল হৈ থাকে আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব চ' বন্ধুসকল যদি ভিডিঅ' ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰক জয় আই অসম